নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ সো বন্ধু বান্ধৱীসকল ভিডিঅ'টোত লৈছো আপোনালোকলৈ আসাম সেক্ৰেটাৰিয়েটে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন লৈ আছে তেওঁলোকে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন য'ত আপোনালোকৰ তেওঁলোকে বেলেগ পোষ্টখিনি ৰিক্ৰুটমেণ্ট কৰিব আন্ডাৰ আপোনালোকৰ আসাম লেজিসলেটিভ এছেম্বলি সেক্ৰেটাৰিয়েটৰ আন্ডাৰ ৰিক্ৰুটমেণ্টখিনি কৰিব সো যিসকল ইণ্টাৰেষ্টেড হয় ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব কোৱালিফিকেশ্যনছ এক্সপিৰিয়েঞ্চ এইখিনি আপোনালোকে কিমানকৈ কৰিব ৰিক্ৰুটমেণ্ট প্ৰচেছটো কি ধৰণে হ'ব আপোনালোকৰ ফৰ্ম ফিল আপ কেতিয়াবা মুকলি হৈছে কেতিয়ালৈকে আপোনালোকৰ ফৰ্ম ফিল আপ কৰিবৰ কাৰণে সময় আছে গোটেই কথাখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰা হ'ব সো ভিডিঅ'টোৰ প্ৰথম পাইকলকৈ চাব চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কানিছে বন্ধু বান্ধৱীসকল আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপডেট পাই থাকে আমি আপোনালোকৰ জব ৰিলেটেড নটিফিকেশ্যনছখিনি সকলোতকৈ আগত দিবলৈ আপোনালোকক চেষ্টা কৰি থাকোঁ সো পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব এতিয়া আপোনালোকৰ আসাম সেক্ৰেটাৰিয়েটে মুকলি কৰি দিয়া পোষ্টখিনি ডিটেইলছত চাওক এডভাৰটাইজমেণ্টখনৰ ওপৰতে আপোনালোকৰ লিখি থোৱা আছে অনলাইন এপ্লিকেশ্যনছ হ'ব আপোনালোকৰ পোষ্টখিনিৰ কাৰণে ইনভাইটেড ফ্ৰম দি ইণ্টেণ্ডেণ্ট এলিজিবল কেণ্ডিডেটছ ফৰ দি চিটিজেনছ অফ ইণ্ডিয়া under article 5 and 8 so তেওঁলোকে পোষ্টখিনি কাৰণে ফৰ্ম ফিল আপখিনি কৰিব ফাৰ্ষ্ট পোষ্টটো হৈছে আপোনালোকৰ এডিশনাল সেক্ৰেটাৰি পোষ্টখিনি কাৰণে স্যালাৰি হ'ব আপোনালোকৰ 30000 to 110000 ভিতৰত স্যালাৰিখিনি পাব লগতে আপোনালোকৰ যোনখিনি আদাৰ এলাউন্সখিনি আছে গোটেইখিনি আপোনালোকে লাভ কৰিব আৰু ৰিজাৰ্ভ কেটেগৰী কাৰণে মুকলি কৰিছে এটা পোষ্ট মুকলি কৰিছে নেক্সট পোষ্টটো আপোনালোকৰ প্ৰটকল অফিচাৰ পোষ্টটো কাৰণে সেম আপোনালোকৰ স্যালাৰি ৰেঞ্জ 30000 to 110000 লগতে গ্ৰেড পে পাব আপোনালোকে 14500 এটা পোষ্ট মুকলি কৰিছে নেক্সট পোষ্ট আপোনালোকৰ ল্যাঙ্গুৱেজ ৰিপৰ্টাৰ গ্ৰেড 2 কাৰণে আপোনালোকৰ ৰিক্ৰুটমেণ্ট কো 22000 to 97000 ভিতৰত আপোনালোকে স্যালাৰিখিনি পাব দুটা পোষ্ট মুকলি কৰিছে 9400 কে আপোনালোকে গ্ৰেড পে পাব এছিষ্টেণ্ট লাইব্ৰেৰিয়ানৰ কাৰণে আপোনালোকৰ এটা পোষ্ট মুকলি কৰিছে 14000 to 70000 ভিতৰত আপোনালোকে স্যালাৰিখিনি পাব গ্ৰেড পে আপোনালোকে 8700 কে গ্ৰেড পে পাব ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 কাৰণে আপোনালোকৰ ৰিক্ৰুটমেণ্ট কৰিছে 14000 to 70000 ভিতৰত আপোনালোকে স্যালাৰিখিনি পাব দুটা পোষ্ট মুকলি কৰিছে সো অলৰেডি আপোনালোকৰ হোম সেক্ৰেটাৰি আন্ডাৰত 7টা পোষ্ট তেওঁলোকে ৰিক্ৰুটমেণ্ট কৰিব সো পোষ্টখিনি কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছখিনি কি বিচাৰিছে লগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ কি বিচাৰিছে চাওক এডিশনাল সেক্ৰেটাৰিয়েটৰ কাৰণে যিসকল কেণ্ডিডেটছ এপ্লাই কৰিছে তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে মিনিমাম 7 ইয়াৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ এজ এ জইণ্ট সেক্ৰেটাৰি অৰ ইকুইভেলেণ্ট ইন এনি গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট অফ আসাম লগতে আপোনালোকৰ সাউণ্ড নলেজমো থাকিব লাগিব ইন কনষ্টিটিউচনেল ল পাৰ্লিয়ামেণ্টাৰী প্ৰেক্টিছ আৰু প্ৰডিউচৰ পৰা ঠিক আছে লগতে আপোনালোকৰ পজেছিং ডিগ্ৰী অফ বেচেলৰ অফ ল যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা বিচাৰিছে তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব কেণ্ডিডেটসকলৰ নট লেছ দেন 50 to 55 ইয়াৰ্ছৰ ভিতৰত হ'ব আপোনালোকৰ প্ৰটকল অফিচাৰ কাৰণে যিসকল কেণ্ডিডেটছ এপ্লাই কৰিছে তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে মাষ্টাৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন মিনিমাম 60% মাৰ্কছসমূহ আপোনালোকৰ থাকিব লাগিব 4 বছৰ আপোনালোকৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ বিচাৰিছে ইন গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্ট বা অৰ্গেনাইজেশ্যনত কেণ্ডিডেট যাৰ আপোনালোকৰ ডিগ্ৰী আছে ইন টুৰিজিম এণ্ড হস্পিটেলিটি মেনেজমেণ্টৰ ওপৰত তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব যাৰ আপোনালোকৰ ইংলিছ আসামিজ হিন্দী লেংগুৱেজত আপোনালোকৰ ভাল পাৰফৰ্মেন্স থাকিব লাগিব ঠিক আছে পোষ্টখিনিত এপ্লাই কৰিব কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন কৰিছে 35 to 40 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিব পাৰিব লেংগুৱেজ ৰিপৰ্টাৰ গ্ৰেড 2 কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে বেচেলৰ ডিগ্ৰী আৰ্ট সায়েন্স বা কমাৰ্চৰ পৰা যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা পাছ আউট বিচাৰিছে লগতে আপোনালোকৰ টাইপিং স্পীডো বিচাৰিছে 100 words per minute in Assamese unless the candidate have certificate of stenography in Assamese with 80 words per minute যিকোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন এখন আছে কম্পিউটাৰ ওপৰত আপোনালোকৰ নলেজমো থাকিব লাগিব ডিটিপি সমূহ কৰিব পাৰিব লাগিব অসমীয়াত এপ্লাই কৰিব কাৰণে এজ লিমিট হৈছে আপোনালোকৰ 21 বছৰ পৰা 38 ইয়াৰ্ছ এছিষ্টেণ্ট লাইব্ৰেৰিয়ানৰ কাৰণে যিসকল কেণ্ডিডেটছ এপ্লাই কৰিব তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী সায়েন্স যিকোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি বা মিনিমাম আপোনালোকৰ 5 বছৰ এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে ডিলিং উইথ লাইব্ৰেৰী মেনেজমেণ্ট ইন ৰেপুটেড ইনষ্টিটিউচনছ বা অৰ্গেনাইজেশ্যনছ বা গভৰ্ণমেণ্ট অফিচ হেভিং আপোনালোকৰ প্ৰেক্টিছ নলেজ ইন ডিজিটেল লাইব্ৰেৰী ওপৰত ঠিক আছে এপ্লাই কৰিব কাৰণে এজ লিমিট বিচাৰিছে আপোনালোকৰ 21 বছৰ পৰা 38 ইয়াৰ্ছ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 কাৰণে আপোনালোকৰ যিসকল কেণ্ডিডেটছ এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে বেচেলৰ ডিগ্ৰী ইন আৰ্ট সায়েন্স বা কমাৰ্চ যিকোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি বা পাছ আউট বিচাৰিছে লগতে আপোনালোকৰ টাইপিং স্পীড বিচাৰিছে 80 words per minute ইংলিছত আৰু আপোনালোকৰ চাৰ্টিফিকেটসমূহ থাকিব লাগিব ষ্টেনোগ্ৰাফি ফ্ৰম ITI ইন আসাম বা এনি আদাৰ ইনষ্টিটিউচন গভৰ্ণমেণ্ট ৰিকগনাইজ হ'ব লাগিব ঠিক আছে কম্পিউটাৰ ওপৰত আপোনালোকৰ এডিকুৱেট নলেজমো থাকিব লাগিব ইংলিছ আপোনালোকে ভালকৈ জানিব লাগিব পোষ্টখিনিত এপ্লাই কৰিব কাৰণে এজ লিমিট এটা মেনশ্যন কৰিছে মিনিমাম এজ লিমিট হৈছে 21 বছৰ মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 38 ইয়াৰ্ছ সো বন্ধু বান্ধৱীসকল ইয়াতে আপোনালোকৰ সিলেকশ্যন প্ৰচিডিউৰখিনি কথা মেনশ্যন কৰি দিছে পোষ্টখিনিৰ কাৰণে আপোনালোকৰ কি ধৰণে সিলেকশ্যনছ কৰিব কিছুমান পোষ্টৰ কাৰণে আপোনালোকৰ ডাইৰেক্ট ৱাকিং ইণ্টাৰভিউ থ্ৰু ৱাকিং ইণ্টাৰভিউ তেওঁলোকে আপোনালোকক সিলেকশ্যনছ কৰিব ঠিক আছে সো কিছুমানত আপোনালোকৰ ৰিটেন এক্সামিনেশ্যনছ কণ্ডাক্ট কৰিব য'ত আপোনালোকৰ অবজেক্টিভ টাইপ কুৱেশ্যনছখিনি থাকিব ইয়াতে আপোনালোকৰ কেনেকুৱা কি ধৰণৰ হ'ব আপোনালোকে চেক কৰি ল'ব পাৰে ঠিক আছে আৰু কিছুমান পোষ্টৰ কাৰণে আপোনালোকৰ তেওঁলোকে
প্ৰেক্টিকেল টেষ্ট চেক কৰিব ঠিক আছে সো এটা চাওকচোন আপোনালোকে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব সো এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে লিংক এটা মুকলি কৰিছে সেই লিংকত গৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত আপোনালোকে এপ্লাই কৰিবৰ কাৰণে ডাইৰেক্ট লিংকখিনি প্ৰভাইড কৰি দিওঁ তাতে গৈ আপোনালোকে ক্লিক কৰি পেলাই ডাইৰেক্ট ফৰ্ম ফিল আপখিনি কৰিব ৰিগাৰ্ডিং ফিল আপ কৰোঁতে আপোনালোকৰ পাৰ্চনেল ডকুমেণ্টছ ডিটেইলছখিনি প্ৰভাইড কৰিব লাগিব যেনেকৈ আপোনালোকৰ এজ প্ৰুফৰ কাৰণে আপোনালোকে এজ প্ৰুফ চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব এডমিট কাৰ্ড পাছ চাৰ্টিফিকেটছ অফ SSLC বা ইকুইভেলেণ্ট এক্সামছ আপোনালোকে ফটোগ্ৰাফখিনি আপলোড কৰিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যনছৰ কাৰণে আপোনালোকে মাৰ্কশ্বিট চাৰ্টিফিকেটছখিনি প্ৰভাইড কৰিব লাগিব কাষ্ট বিলংসকলে কাষ্ট চাৰ্টিফিকেটছ কোনোবা যদি ক'ৰবাত কৰি আছিলে তেওঁলোকে NOCসমূহ প্ৰভাইড কৰিব লাগিব আৰু এটা বিশেষ খবৰ যে আপোনালোকে এজন কেণ্ডিডেটছে অকল এটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব এই কথা আপোনালোকক ক্লিয়াৰলি তেওঁলোকে মেনশ্যন কৰি দিয়ে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ফৰ্ম ফিল আপ মুকলি হৈছে 13 মাৰ্চৰ পৰা 11 বজাৰ পৰা আৰু ফৰ্ম ফিল আপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 9 এপ্ৰিল 5 বজাৰ আগত আপোনালোকে ফৰ্ম ফিল আপ কৰি শেষ কৰিব লাগিব গোটেইখিনি অনলাইন প্ৰচেছৰ আপোনালোকৰ কোনো অফলাইন মোড নাই কেণ্ডিডেটসকলে যেতিয়া ফৰ্ম ফিল আপ কৰাৰ পিছত আপোনালোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটো চেক কৰি থাকিব ৰিগাৰ্ডিং আপোনালোকৰ এপ্লাই কৰা কেণ্ডিডেটসকলৰ মাজত শ্বৰ্টলিষ্টেড কৰিব শ্বৰ্টলিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ টাইপিং স্পীড আপোনালোকৰ ৰিটেন এক্সামিনেশ্যনৰ কাৰণে তেওঁলোকে মাতিব ঠিক আছে সো কেতিয়া মাতিব ক'ত হ'ব কি কথা আপোনালোকৰ ফাৰ্ডাৰ তেওঁলোকে নটিফিকেশ্যনছ প্ৰভাইড কৰিব সো তাৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইটটো টাইম টু টাইম চেক কৰি থাকিব ঠিক আছে বাকী আপোনালোকৰ এডভাৰটাইজমেণ্ট কৰি কিবা আৰু প্ৰভাইড কৰি থোৱা আছে আপোনালোকে এবাৰ ৰিগাৰ্ডিং ফৰ্ম ফিল আপ কৰাৰ আগতে পঢ়ি পেলাই চেক কৰি ল'ব ঠিক আছে সো বন্ধুসকল ভিডিঅ'টো ৰেগুলাৰ চোৱাৰ বাবে ধন্যবাদ চেনেলটো যদি প্ৰথম বাৰ নিছে ছাবস্ক্ৰাইব কৰি থ'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছবিলাক ৰেগুলাৰ বেচিছত আপডেট পাই থাকে আমি আপোনালোকৰ জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপোনালোকক আপডেট দিবলৈ চেষ্টা কৰি থাকোঁ আৰু আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লগতে এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি দিম এপ্লাই কৰিবৰ কাৰণে লিংকটো প্ৰভাইড কৰি দিম আৰু আছাম ছেক্ৰেটাৰিয়েটৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি দিম সো আপোনালোকে এডভাৰটাইজমেণ্টখন গৈ চেক কৰি ল'ব লগতে আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ গোটেই ডিটেইলছখিনি পাই যাব ঠিক আছে বাকী কিবা যদি কনফিউজন থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ জয় অসম